যিহেতু গধূলি হৈ আহিছে সেইকাৰণে আন্ধাৰ হৈ আহিছে আৰু কেমেৰা কোৱালিটিটো সেইকাৰণে বহুত বেয়া দেখা গৈছে। ছোৱালী আনিবলৈ ৰেডি হৈ গ'লো আৰু এইটো ফাইনেল লুক হয়। একচুৱেলি মানে একো ষ্টাইলে কৰিব নোৱাৰিলো, জাষ্ট শিমলুগুৰিৰ পৰা পাইছোহি আৰু নহ'ব খোপাটো বান্ধি দিছোঁ। মই যেনেকে মানে কেনেকে ওলাইছো ন, একদম মানে ইমান দিনৰ বাহিৰত জাষ্ট মুখখন দিছোঁ ওলাইছোঁ, গা চা ধুবলৈ আহিছিলে একদমেই টাইম নগ'লো আৰু এতিয়া মই ওলাইছোঁ। এইটো দৰা হ'ল তোৰ কেনে গ'লি চা, সেইটো ইন্দ্ৰা বিয়াত ওলাবলৈ মন বোলে ছোৱালী আনিবিলাক আছা নি ব্লাউজ কাটি মই বোলে দাহুত লগত নেকি আহোঁতে আজি এমাহৰ আগত কৈ গাড়ী নচলাওঁ নবহোঁ উকিয়াই যাম গুটিটাৰ লগত যাম এতিয়া একেবাৰে শেষৰ চিটটো। আজি ভিডিঅ'টো ষ্টাৰ্ট দিব লাগিছিলে আগৰ পৰা কিন্তু দিছোঁ মাজৰ পৰা, আৰু আমি আজি গৈ আছোঁ আচলতে ছোৱালী আনিবলৈ, কিন্তু যিদৰে পাতিবলগীয়া আছিলে সেইদৰে পাতিব নোৱাৰিলোঁ, মানে পাপাৰটো নহ'ল আচলতে বহুত কেৰি প্ৰব্লেম হৈ গ'ল। আৰু এতিয়া আমি ওলাই আহিছোঁ, ইতিমধ্যে দৰা গাড়ীখিনি অহা নাই, আমি মানে আগেয়ে ওলাই আহিছোঁ, সমানতে যাব লাগে কাৰণ সেই পিছপিনে যিটো ল'ৰা বহি আছে সি কৈছে যে বাটে পথে খোৱাই নিম, ব'ল আগেয়ে ওলাবি চব চিট খালি, ড্ৰাইভাৰে তেল ভৰাই আছে, তেনে লেটছ ক' আৰম্ভ কৰোঁ। আৰু সকলো ম'মেণ্ট আপোনালোকৰ লগত শ্বেয়াৰ কৰি আছোঁ। দাদা দেখুৱাইছিলোঁ যে দিনৰ দিনটো কিমান বহুত বেছি কাম, এই শিমলুগুৰি শিৱসাগৰ মাত্ৰ আধা ঘণ্টামানত মানে ৰেডি হৈ আহিছোঁ, গতিকে মানে ইমান যিমান তেনেকৈ আহিবলগীয়া আছিল তেনেকৈ নগ'ল। ফাউণ্ডেশ্যন যদি ক'ৰবাত বেছি হৈ আছে আৰু ক'ৰবাত আইলেচেছখিনি অকণমান কম হৈ আছে মানে, সেইটো কাৰণে ওলোৱা নহ'ল। আৰু ঘৰলৈ গৈ ঘৰতো কিমান কাম থাকে জানেই, গতিকে পৰহি লোৱা সিদ্ধান্তটো খৰচতে হোৱাৰ বাবে বহুতক নিমন্ত্ৰণ জনাব নোৱাৰিলোঁ। বহুতে মোক হোৱাটছআপত মেছেজ কৰি আছে বা DM কৰি আছে, কিন্তু তেওঁলোকক মানে ৰিপ্লাই দিব পৰা নাই। আৰু এই ভিডিঅ'টো যদি সকলোকে এটাই কথা ক'ব বিচাৰিছোঁ যে পিছত ৰিচেপশ্যন হ'ব তেতিয়া সকলোকে মতা যাব, আৰু এতিয়া মাত্ৰ কেৱল জাষ্ট নিয়মটো কৰি থোৱা হৈছে। এইপিনে গুদ্দাখন নহ'ব আৰু জানটাখন হ'ব পোৱালিটো, এইপিনে অকণি বহি আহিছে, আমি এইখিনি আহিছোঁ। আজি বাবা সম্পূৰ্ণ খালী পেটে আছোঁ, আৰু মানে মৰাণত ৰোৱা কথা আছিলে যে চুলিখিনি বেয়া হৈ গৈছে, মানে ভালকৈ এনেকৈ খাম বুলি মৰাণত ৰোৱা আছিলে, আৰু গাড়ী যাবত মানে মানুহজনে আচলতে বহাবলৈ ইয়াৰ পিনে কি নাজানো মুকলি জেগাত খাম বুলি কৈছিলে, আৰু ফাইনেলি চাক চুলিখিনি কেনেকুৱা হৈ গৈছে মোৰ ফোনো আহিবলৈ সময় পাইছে। আৰু মৰাণত গোটেই হোটেল আছিলে দেই, হোটেলত ৰখাম ৰখাম বুলি কৈ মৰাণত নৰখালে, আৰু তাৰপিছত ক'লে যে মুকলি জেগা আৰু এইখন হৈছে মুকলি জেগাত। এতিয়া আমি খাবলৈ লৈছোঁ, যিজন ড্ৰাইভাৰ আহিছে তেওঁ নিজে লাগি গৈছে কাৰিকৰ হিচাপে। ৱাইটো তোমালোকৰ ধেমাজি আমাৰ শিৱসাগৰত এনেকুৱা নহয় ন, নবা দেখিছো এতিয়া খাবা আৰু শিৱসাগৰ কোন জেগাত সেইটো নে আৰু দেই দোকানক মই নিজে খাইছো দোকানক এতিয়া আমি বগীবিল দলঙত উঠিছোঁ আৰু ইয়াত অকণমান সময় ৰম কিয় ৰম দেখুৱাই আছে। যিহেতু আমি দলং পাৰ হৈ যাম বগীবিল দলং, আৰু সন্মুখত ব্ৰহ্মপুত্ৰ নদী হয় হৌৱা দেখুৱাইছোঁ। গতিকে ব্ৰহ্মপুত্ৰ নদীত আমি মানে এযোৰ তামোল পাণ দলিয়াই থৈ যাব লাগে, এয়া বিশ্বাস যাতে ব্ৰহ্মপুত্ৰৰ বুকুৱে সেয়া গ্ৰহণ কৰে। আৰু দূৰত ফেৰি দেখিছোঁ, ৰোৱালী কালৰ কিছু মেমৰি মনলৈ আহিছে, আগতে মানে এনেকৈ আমি ফেৰিত অহা যোৱা কৰিছিলোঁ যিহেতু বৰদেউতাহঁতৰ ঘৰ আছে, আৰু এতিয়াতো বাৰু দলংখন হ'ল বহুতখিনি সুবিধা হ'ল। এতিয়া মই যাব নোৱাৰোঁ যিহেতু পাৰ হৈ, গতিকে এইখন যিহেতু এইডোখৰ পাৰ হৈ যাব লাগিব সেইটো চাইডে, গতিকে মই পাৰ হোৱাটো অসম্ভৱ যিহেতু এইযোৰ পিন্ধি আছোঁ ন, নৰ্মেলি পিন্ধি হয় হাফ পেণ্ট হয় পাৰি ধৰি মই এঠাই এটা কৰি দিওঁ নহ'লে কত দিলে থাকিলে সেই নালাগে। Thank you.
খালো আমা হনিয়ে কি মই আগ কৈছোঁ মাত্ৰ পৰম্পৰা ৰক্ষা কৰি বিয়াখন অনুষ্ঠিত কৰা হৈছে এইকাৰণে বহুতক মতা নহ'ল আৰু বহুতে মোক এইটো কাৰণে প্ৰশ্ন সুধি আছে সেইকাৰণে দেখিছে আপোনালোকে জাষ্ট নিয়মটো কৰি অনা হৈছে ভিতৰলৈ আৰু এনেকৈ যি আমাৰ পূৰ্বপুৰুষৰ নিয়ম হয় নীতি নীতি হয় আৰু সেইখিনি সম্পূৰ্ণ কৰা হৈছে আৰু বহুতে কৈ আছে যে হোম পুৰিছে আৰু বিয়াখন নপতাকৈ আছে নেকি গতিকে মই গোটেই ভিডিঅ'টো আচলতে দেখুৱাই দিছোঁ আৰু দেখুৱাৰ উদ্দেশ্য এইটোৱে যাতে কেতিয়াও মিছাটো সঁচা বুলি আপোনালোকে ভাবি নলয় মানে আৰু যেতিয়া ৰিচেপশ্যন হ'ব তেতিয়া মাতিম সকলোকে আৰু এনেকৈয়ে একমাত্ৰ দাদাটোৰ বিয়া হৈ গৈছে আৰু আগন্তুক যুগ্ম জীৱনৰ যাতে সুখে শান্তিৰে ভৰি পৰক তাকে আপোনালোকে কামনা কৰিব ভিডিঅ'টো আপলোড দিয়া বহুত লেট হৈ গ'ল একমাহ হয়তো পাৰ হৈ গৈছে কাৰণ এইটো হৈছিলে ডিচেম্বৰ 12 তাৰিখৰ ভিডিঅ' আৰু আপলোড আগে দিছোঁ বিভিন্ন ধৰণৰ কামৰ কাৰণে মই আচলতে আপলোড দিব নোৱাৰোঁ আৰু এনেকুৱা নহয় যে বহুতে সোধে মোৰ ছাবস্ক্ৰাইবাৰ কিমান আছে আচলতে এইটো নহয় মই কিছু বস্তু মেমৰি হিচাপে থ'বলৈহে ভিডিঅ'বোৰ আপলোড কৰোঁ এনেকুৱা নহয় যে মোৰ সেইখিনিৰ পৰা কিবা ইনকাম কৰা কিবা চৰ্চ কৰা একদমেই ইচ্ছা নাই মাত্ৰ মই সেই বস্তুবোৰ যাতে এটা সময়ত চাব পাৰোঁ যে অঁ এইটো এনেকুৱা আছিলে সেইকাৰণে মই ভিডিঅ'বোৰ কৰোঁ আৰু আপোনালোকৰ মাজলৈ আগবঢ়াই দিওঁ।